মৰমৰ ছাত্ৰ-ছাত্ৰীসকলক স্বাগতম জনাইছো আকন্ত এডুকেটৰছৰ অন্য এটি ভিডিঅ লৈ। আজি আমি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ পাঠ্যপুথিৰ লেসন নম্বৰ 14 চেঞ্জিং সিজন। এই কবিতাটো অসমীয়াত আলোচনা কৰিম আৰু লগতে কোৱেশ্চন আনসাৰ খিনি প্ৰভাইড কৰিম। ভিডিঅটো সম্পূৰ্ণকে চাবা আৰু যদি প্ৰথমবাৰৰ বাবে চেনেললৈ আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি লোৱা। আৰু ভিডিও ডেসক্ৰিপশনত তোমালোকে আগৰ চেপ্টাৰবোৰৰ অসমীয়া অনুবাদ আৰু প্ৰশ্ন উত্তৰ গোটেইখিনি পাবা। এই ভিডিওটো চোৱাৰ পিছত সেইখিনিও চাই লবা, বহুত উপকৃত হ'ব পাৰিবা। চেঞ্জিং সিজন, ঋতু পৰিৱৰ্তন। সামাৰ, উইন্টাৰ এণ্ড দ্য ৰেইন, গ্ৰীষ্ম, শীত আৰু বৰ্ষাকালে। মেক্স এ ইয়াৰলি সিজনেল চেঞ্জ, বছৰেকীয়া ঋতুভিত্তিক শৃংখল তৈয়াৰ কৰে। সাম মন্থছ আৰ হট, কিছুমান মাহ হৈছে গৰম। সাম আৰ কোল্ড, কিছু মাহ হৈছে ঠাণ্ডা। এণ্ড সাম মন্থ আৰ নাইডাৰ হট নৰ কোল্ড, আৰু কিছু মাহ হৈছে গৰমো নহয় ঠাণ্ডাও নহয়। ইট ইজ এ কোল্ড ইন দ্য মাউণ্টেইন এণ্ড দ্য ৱাৰ্ম ইন দ্য প্লেইনছ। ইট ইজ কোল্ড ইন দ্য মাউণ্টেইন মানে হৈছে পাহাৰ বা পৰ্বতত ঠাণ্ডা, এণ্ড ৱাৰ্ম ইন দ্য প্লেইনছ আৰু সমভূমি সমতল ভূমি অঞ্চলত গৰম হোৱা দেখা পোৱা যায়। এণ্ড ৱেন ইটছ মনচুন, যেতিয়া মনচুন ছিজন মানে যেতিয়া বাৰিষাকাল আহে, দেয়াৰ ইজ এ থাণ্ডাৰ এণ্ড ৰেইন, সেই সময়ত বজ্ৰপাত ঢেৰিকনি মৰা দেখা পোৱা যায় আৰু বৰষুণ হোৱা দেখা পোৱা যায়। গতিকে কবিয়ে এইখিনি বুজাব বিচাৰিছে চেঞ্জিং ছিজনৰ জৰিয়তে যে ঋতু কেতিয়াও একে নাথাকে, ঋতু চেইনৰ নিচিনা মানে শৃংখলৰ নিচিনা পৰিৱৰ্তন হৈ গৈ থাকে, এটাৰ পিছত আন এটা ঋতু আহে, যেনেদৰে সামাৰ, উইন্টাৰ, ৰেইন। এতিয়া আগবাঢ়িছোঁ কবিতাটিত থকা প্ৰশ্নোত্তৰখিনিলৈ। প্ৰথমতে আছে আনচাৰ দ্য ফলোয়িং কুৱেশ্যন ইন কমপ্লিট চেণ্টেন্স, তলৰ প্ৰশ্নবোৰ উত্তৰ কৰিব লাগে। এক নম্বৰ প্ৰশ্নটো চোৱা, হোৱাট মেক্স এ ইয়াৰলি ছিজনেল চেইন, তাৰমানে বছৰেকীয়া ঋতুৰ যি শৃংখল সেই শৃংখল কিহে তৈয়াৰ কৰে। আনসাৰটো হৈছে সামাৰ, উইন্টাৰ এণ্ড দ্য ৰেইন মেক এ ইয়াৰলি ছিজনেল চেইন, গ্ৰীষ্ম, শীত আৰু বৰ্ষাকালে ঋতুভিত্তিক শৃংখল তৈয়াৰ কৰে। নেক্সট কুৱেশ্যন নম্বৰ 2, হাউ ইজ দ্য ৱেডাৰ ইন দ্য প্লেইনছ, সমভূমি অঞ্চলৰ বা সমতল ভূমি অঞ্চলৰ বতৰ কেনেকুৱা। উত্তৰটো হৈছে দ্য ৱেডাৰ ইজ ৱাৰ্ম ইন দ্য প্লেইন, সমতল ভূমি বা সমভূমি অঞ্চলৰ বতৰটো হৈছে গৰম উষ্ণ। নেক্সট প্ৰশ্নটো হৈছে হাউ ইজ দ্য ৱেডাৰ ইন দ্য মনচুন, মনচুন ছিজনত মানে বৰ্ষাকালত বাৰিষাকালত ৱেডাৰটো বতৰটো কেনেকুৱা। দেয়াৰ ইজ এ থাণ্ডাৰ এণ্ড ৰেইন ইন দ্য মনচুন, মনচুন ছিজনত থাণ্ডাৰ মানে হৈছে বজ্ৰপাত বা ঢেৰিকনি আৰু ৰেইন বৰষুণ হোৱা দেখা পোৱা যায়। তো ছিজনটো এনেকুৱাই। এই তিনিটাই আছিল প্ৰশ্ন উত্তৰ। নেক্সট ভিডিঅ'ত মই তোমালোকৰ ৰিভিজন টেষ্ট 3 সেইটো সম্পূৰ্ণকৈ আলোচনা কৰিম, ইয়াত থকা গ্ৰামাৰখিনি সলিউশ্যন কৰিম। এই ভিডিওটো তোমালোকে চাবা বুলি আশা ৰাখিলোঁ আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ৰখা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰখা। আজিৰ কাৰণে ইয়াতে সামৰিলোঁ, ধন্যবাদ।